বহুত সময়ত কংগ্ৰেছৰ পৰা বহুত নেতা বিজেপিত আহিছে আৰু এনেকুৱা বহুত নেতা আহে যিসকলে বিজেপিত আহিব খুজিব। স্বাভাৱিকতে বিজেপিতো দুই এজন থাকিব পাৰে যোনে কংগ্ৰেছত যাব খুজিব, গতিকে ৰাজনৈতিক দলত অহা আৰু যোৱা এইটো চলি থাকে। কিন্তু যিসকল বিজেপিৰ আদৰ্শৰ সৈতে জড়িত সাধাৰণতে বিজেপিত আহিলে আৰু বেলেগ দলত নাযায়, আৰু গোটেই ভাৰততে বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোৱা মানুহৰ সংখ্যা একেবাৰে কম। দুই এজন আছে, কংগ্ৰেছৰ পৰা বিজেপিত বহুত আহে। এইকেইদিন মই ৰাজনীতি নাই কৰা, উন্নয়নমূলক কাম বানপানীত ব্যস্ত আছোঁ। জানুৱাৰী ফেব্ৰুৱাৰীৰ পৰা আকৌ আগৰ দৰে কংগ্ৰেছৰ পৰা বহু সংখ্যক মানুহ আমাৰ তাত আহি যোগদান কৰি দিব, কিন্তু এইকেইদিন মই যোগদান, দল ত্যাগ, আদৰণি এইবিলাক পৰ্বৰ পৰা অলপ দূৰত ৰাখিছোঁ। কাৰণ তিনিমাহ লোকসভা ইলেকশ্যনৰ কাম কৰোঁতে তিনিমাহ আমাৰ অসমখন পিছুৱাই গ'ল, বহুত কাম মোৰ ৰখি গ'ল। সেইকাৰণে এই তিনিমাহ মই অলপ কাম কাজ কৰি লওঁ। কংগ্ৰেছত যদি কোনোবা যায়, মোৰ এটাই অনুৰোধ যে কংগ্ৰেছত যাওক, বিজেপিত যাওক, আমাৰ অসমৰ স্বাৰ্থ যাতে সুৰক্ষিত ৰখাৰ বাবে আমি সকলোতে মাত মাতোঁ। আমাৰ অসমখনৰ সমস্যাবোৰ আমি জানো, কেনেকৈ আমাৰ অসমীয়া আৰু হিন্দু মানুহখিনি কেনেকৈ কলধপ কলধপ কৰি আমি জীয়াই আছোঁ সকলোৱে জানো। এই মানুহখিনিৰ স্বাৰ্থটো যাতে আমি সকলোতে সুৰক্ষিত কৰি ৰাখোঁ। বহুত সময়ত কংগ্ৰেছৰ পৰা বহুত নেতা বিজেপিত আহিছে আৰু এনেকুৱা বহুত নেতা আহে যিসকলে বিজেপিত আহিব খুজিব। স্বাভাৱিকতে বিজেপিতো দুই এজন থাকিব পাৰে যোনে কংগ্ৰেছত যাব খুজিব, গতিকে ৰাজনৈতিক দলত অহা আৰু যোৱা এইটো চলি থাকে। কিন্তু যিসকল বিজেপিৰ আদৰ্শৰ সৈতে জড়িত সাধাৰণতে বিজেপিত আহিলে আৰু বেলেগ দলত নাযায়, আৰু গোটেই ভাৰততে বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোৱা মানুহৰ সংখ্যা একেবাৰে কম। দুই এজন আছে, কংগ্ৰেছৰ পৰা বিজেপিত বহুত আহে। এইকেইদিন মই ৰাজনীতি নাই কৰা, উন্নয়নমূলক কাম বানপানীত ব্যস্ত আছোঁ। জানুৱাৰী ফেব্ৰুৱাৰীৰ পৰা আকৌ আগৰ দৰে কংগ্ৰেছৰ পৰা বহু সংখ্যক মানুহ আমাৰ তাত আহি যোগদান কৰি দিব, কিন্তু এইকেইদিন মই যোগদান, দল ত্যাগ, আদৰণি এইবিলাক পৰ্বৰ পৰা অলপ দূৰত ৰাখিছোঁ। কাৰণ তিনিমাহ লোকসভা ইলেকশ্যনৰ কাম কৰোঁতে তিনিমাহ আমাৰ অসমখন পিছুৱাই গ'ল, বহুত কাম মোৰ ৰখি গ'ল। সেইকাৰণে এই তিনিমাহ মই অলপ কাম কাজ কৰি লওঁ। কংগ্ৰেছত যদি কোনোবা যায়, মোৰ এটাই অনুৰোধ যে কংগ্ৰেছত যাওক, বিজেপিত যাওক, আমাৰ অসমৰ স্বাৰ্থ যাতে সুৰক্ষিত ৰখাৰ বাবে আমি সকলোতে মাত মাতোঁ। আমাৰ অসমখনৰ সমস্যাবোৰ আমি জানো, কেনেকৈ আমাৰ অসমীয়া আৰু হিন্দু মানুহখিনি কেনেকৈ কলধপ কলধপ কৰি আমি জীয়াই আছোঁ সকলোৱে জানো। এই মানুহখিনিৰ স্বাৰ্থটো যাতে আমি সকলোতে সুৰক্ষিত কৰি